যি সময়ত ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ আমূল পৰিৱৰ্তনৰ কথা কোৱা হৈছে কিন্তু সেই সময়তে প্ৰায় 30 বছৰে মুকলি নহল এটা স্বাস্থ্যকেন্দ্ৰ বৰ্তমান এটা ভূত বাংলুলৈ পৰ্যবেক্ষিত হৈছে স্বাস্থ্যকেন্দ্ৰটো হয় মই বৰ্তমান উপস্থিত আছো মৰিয়নি সমষ্টিৰ পদুমনিৰ উপস্বাস্থ্যকেন্দ্ৰৰ সন্মুখত বৰ্তমান এই স্বাস্থ্যকেন্দ্ৰটো এটা ভূত বাংলুলৈ পৰ্যবেক্ষিত হ'বলৈ ধৰিছে মই দেখাইছো সামগ্ৰিক দৃশ্যটো মই সতীৰ্থ কেমেৰা পাছনে দেখুৱাইছে সামগ্ৰিক দৃশ্যটো কিদৰে এটা হাবি জংঘলে এটা কদৰ্যময় পৰিৱেশত কেনে উপৱিষ্ট হৈছে এই স্বাস্থ্যকেন্দ্ৰটো এটা অবৰ্ণনীয় পৰিৱেশত এটা উপস্বাস্থ্যকেন্দ্ৰ হাবি জংঘলে আৱৰি ধৰিছে প্ৰায় 30 বছৰ পূৰ্বতে এই স্বাস্থ্যকেন্দ্ৰটো নিৰ্মাণ হৈছিলে এটা প্ৰফুল্ল মহন্ত চৰকাৰ দিনতে এই উপস্বাস্থ্যকেন্দ্ৰটো এটা ইয়াত নিৰ্মাণ কৰা হৈছিলে ইয়াৰ মুকলি কৰা হৈছিলে কিন্তু চৰকাৰখনৰ অমনোযোগিতা বা অপকৃতা কিন্তু এই স্বাস্থ্যকেন্দ্ৰ আজি পৰ্যন্ত কিন্তু মুকলি নহয় প্ৰায় 30 বছৰে কেইবাখনো গাঁও ইয়াত প্ৰায় 20-30খন গাঁও সাঙুৰি লোৱা হৈছিলে এই উপস্বাস্থ্যকেন্দ্ৰটো কিন্তু এই স্বাস্থ্যকেন্দ্ৰটো দেখা যায় এটা ভূত বাংলুলৈ পৰ্যবেক্ষিত হৈছে যি সময় স্বাস্থ্যকেন্দ্ৰৰ আমূল পৰিৱৰ্তনৰ কথা কোৱা হৈছে যি সময় স্বাস্থ্যকেন্দ্ৰটো এটা উন্নয়নৰ ঢাক ঢোল বজোৱা হৈছে উত্তৰণৰ ক্ষেত্ৰত কিন্তু সেই সময়তে কিন্তু মৰিয়নিৰ এটা উপস্বাস্থ্যকেন্দ্ৰ কিন্তু আজিৰ দিনত কিন্তু এটা ভূত বাংলুলৈ পৰ্যবেক্ষিত হ'বলৈ ধৰিছে হাবি জংঘলে আগুৰি ধৰিছে এটা কদৰ্যময় পৰিৱেশ কিন্তু পৰিতাপৰ কথা এই যে ইয়াৰ যি স্থানীয় গাঁও স্থানীয় লোকসকল আছে প্ৰায় 20-30খনৰ লোকসকল আছে এই লোকসকল কিন্তু স্বাস্থ্যকেন্দ্ৰ তেওঁলোকৰ স্বাস্থ্যসেৱাৰ বাবে তেওঁলোকে ইয়াৰ পৰা বাট কৰি যাবলগীয়া হয় 20-30 কিলোমিটাৰ তেওঁলোকে বাট কৰি যাবলগীয়া হয় স্বাস্থ্যকেন্দ্ৰ সেৱা কৰিব স্বাস্থ্যকেন্দ্ৰ স্বাস্থ্যৰ কাৰণে কিন্তু দুখৰ বিষয় এই যে কিন্তু যি সময়ত প্ৰফুল্ল চৰকাৰ হ'ল কিন্তু কংগ্ৰেছ চৰকাৰ আহিলে কিন্তু এই চৰকাৰখনে কিন্তু দুটাকৈ চৰকাৰে কিন্তু ডিচপট কিন্তু গাড়ী দখল কৰিলে কিন্তু এই চৰকাৰখনে কিন্তু আজি পৰ্যন্ত কিন্তু এই স্বাস্থ্যকেন্দ্ৰটো কিন্তু উত্তৰণৰ ক্ষেত্ৰত কিন্তু এই উপস্বাস্থ্যকেন্দ্ৰটো ডেভেলপমেণ্টৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰা কিন্তু ইয়াত অভিযোগ উত্থাপন হৈছে যাৰ পৰিৱেশত কিন্তু আজি ভূত বাংলা প্ৰয়োজন কিন্তু মোৰ সৈতে কেইবাজনো স্থানীয় লোক আছে সচেতন ব্যক্তি আছে মই তেওঁলোকৰ কাষলৈ কাষ চাপিম কিন্তু তাৰ মুহূৰ্তত এটা কথা উল্লেখ কৰিব লাগিব কিন্তু স্বাস্থ্যকেন্দ্ৰত যি সময়ত অভূতপূৰ্ব সঁহাৰি বা অভূতপূৰ্ব উন্নয়ন সাধনৰ কথা কোৱা হৈছে কিন্তু সেই সময়তে কিন্তু স্বাস্থ্যকেন্দ্ৰৰ যি এটা তথৈবছ অৱস্থা মই দেখুৱাইছোঁ এটা হাবি জংঘলে আৱৰি ধৰিছে কিন্তু তথৈবছ অৱস্থাই আজি কিন্তু এই স্বাস্থ্যকেন্দ্ৰৰ কিন্তু যিসকল ব্যক্তি আছে গঞা ব্যক্তি আছে তেওঁলোকৰ কিন্তু স্বাস্থ্যক লৈ কিন্তু আজি বহুত ভুক্তভোগী হ'বলগীয়া হৈছে মই কাষ থাকিম কেইবাজনো ব্যক্তিৰ সৈতে মোৰ সৈতে উপস্থিত আছে ইয়াৰ গাঁৱৰ স্থানীয় ব্যক্তি আছে মই তেওঁলোকৰ ওচৰত কাষ চাপিব বিচাৰিছোঁ কি ক'ব যি সময় স্বাস্থ্যকেন্দ্ৰৰ উত্তৰণৰ কথা কোৱা হৈছে সেই সময়তে কিন্তু যিটো আমাৰ ময়নি যিটো পদুমণি উপস্বাস্থ্যকেন্দ্ৰটো আজি প্ৰায় 30 বছৰে কিন্তু মুকলি নহ'ল কিন্তু এটা হাবি জংঘলে আৱৰি ধৰিছে এই ক্ষেত্ৰত আপুনি কি ক'ব বিচাৰিব আমি চৰকাৰক এইটোকে অৱগত কৰিব বিচাৰোঁ যে আজি 1992 চনত এই বস্তুটো প্ৰতিষ্ঠা মানে আহিছিলে ইছ্যু হয় কিন্তু তেতিয়া আছিলে এ জি পি চৰকাৰ দিনে এই প্ৰফুল্ল মহন্ত দিনৰ চৰকাৰ তাৰ পাছত আহিলে কংগ্ৰেছ চৰকাৰ 10-15 বছৰ খালে তাত তেতিয়াও আমাৰ ইয়াৰ কোনো এটা হেৰি নহ'ল সমাধান নহ'ল কিন্তু আমাৰ কি হৈছে আমাৰ গাঁৱৰ মানুহ স্থানীয় মানুহখিনি যাব লাগে আজি হেৰি কাৰণে স্বাস্থ্যৰ কাৰণে কিবা কাৰোবাৰ অসুবিধা হেৰি হ'লে যাব লাগে তিয়কলে নহ'লে যাব লাগিব আমগুৰি আমাৰ তাত কেতিয়াবা এনেকুৱা হয় ডেলিভাৰী মানুহ থাকিলে অকণমান যদি ইয়াতে অকণমান ইয়াত কিবা এটা হৈ দি হেৰি কৰিলেই ভাল হয় সেই মানুহখিনি তালৈ গৈ পিনে আমাৰ কিমান বিপদ বিঘিনি হ'ব হয় আৰু এতিয়া এই বস্তুটো মানে অৱহেলিত হৈ পৰি গুচি গ'ল কোনো বুজ নল'লে আজিলৈকে কোনো স্বাস্থ্যখণ্ডৰ কোনো মানুহ আজিলৈকে আমাৰ ইয়াত পদাপন্ন নকৰিলে তাৰ উপৰিও এনেকুৱা মানুহ হৈছে মানে কি আমি যদি কথা কওঁ যদি তাত হেৰিও কওঁ আমাৰ কোনো কথা গুৰুত্ব নিদিয়ে গতিকে এতিয়া আমি এই আপোনালোক আহিছে ভাল পাইছোঁ এতিয়া আমাৰ এই আমি এইটোকে ক'ব বিচাৰোঁ যে এই স্বাস্থ্যখণ্ডটো অনতিপলমে ইয়াক মানে আৰম্ভণি কৰি আমাক মানে আমাৰ গোটেই গাঁওখনক ইয়াত কেইখন গাঁও সাঙুৰি লৈছিলে আমাৰ এই ইয়াত আছে 20-25খন গাঁও হ'ব 20-25-30 এনেকুৱা গাঁও হ'ব সাঙুৰি লৈছিলে আমি তেতিয়া প্ৰথম যেতিয়া হেৰি কৈছিল 92 চনত যেতিয়া হেৰি কৈছিলে তাৰপৰা 97 চনত উদ্বোধনো কৰিছিলে তাৰ মই নিজে ইয়াত উদ্বোধন কৰোঁতে মই নিজে আহি ইয়াৰ স্বাস্থ্য বিভাগৰ মানুহ আহিছে আমাৰ লাহি মৌজাৰ মৌজাদাৰ ডাঙৰীয়াই এইখিনি অকণমান পদক্ষেপ লৈছিলে কিন্তু তেখেতে গোটেইখিনি পদক্ষেপ লৈছিলে ভূমিদাতা আমাৰ আছেই এজন ভূমিদাতা আছেই গতিকে মই সেই গোটেইখিনি তেতিয়া মই নিজেই ইয়াত কথা কৈ গোটেই বস্তুটো হেৰি কৰিলোঁ ভাল লাগিছিলে যে এখন গাঁৱলৈ আমাৰ আমি এইডোখৰ অঞ্চললৈ এটা স্বাস্থ্য উপকেন্দ্ৰ আহিছে ইয়াত এগৰাকী নাৰ্ছ বা এজন ডাক্তৰ আহিলোঁ আমি বহুত সকাহ পাম কিন্তু আমাৰ ফুটুকা ফেন হৈ ৰ'ল।
কোনা হস্তন ব্যক্তি কো ফটো কাপন পয়নো রইছে জিও মেটা আখা পকা কইছে তনো আখা রেঙনি হইছিলে তেনকে এটা বো আখা পকা কইছে স্বাস্থ্য কইবি না কিন্তু আজি দন প্রায় 30 বছর উকলি গল কিন্তু আজি পজন কি এই স্বাস্থ্য ক্ষেত্রত কিন্তু উপস্বাস্থ্য ক্ষেত্রত মুকলি নহল যা কেরা তনো স্বাস্থ্য ক্ষেত্রত পো বিভিন্ন বাধা বিঘিনি সম্মুখীন হবলৈ হৈছে মোটা আছে ভূমিরাত আছে মই যিখন যিটো যিডোখৰ ঠাইত মানে ভূমি প্ৰদান কৰি স্বাস্থ্য ক্ষেত্রত নির্মাণ হৈছিলে এই মোহটা উপস্থিত আছে সেই ভূমিরাত আমার ভূমিরাতার কাষলে যাম কিন্তু কি কব যি সময়ত করোনাক লৈ পিনে স্বাস্থ্যক লৈ পিনে করোনার যে মহামারী সময়ত স্বাস্থ্যক লৈ বহুত স্বাস্থ্য বিভাগে বহুত যত্ন লব কৈছে কিন্তু আপোনালোকৰ ক্ষেত্রত 20-25 গাঁও আছে কিন্তু তেওঁলোকৰ স্বাস্থ্যক লৈ আজি কিন্তু উদ্বিগ্ন প্রকাশ কৰিছে আপুনি কি কব এই ক্ষেত্রত 1992 চনতে আমি ভূমিদাতায় হিসাবে আমার পিতৃয়ে দিছিলে কিবা সংস্থাপন এটা দিম বুলি তাকো দিয়া নহল কি পলমে নাই দিয়া সেইটো আমি নেজানো কিন্তু আজি মুকলি নহলে স্বাস্থ্য ক্ষেত্রে মুকলি নাই কি কব আপুনি ক্ষেত্রত মুকলি হবলৈ আমি আশা কৰিছোঁ নিশ্চয় ভূমিদাতা কৈছে তেওঁলোকে চৰকাৰে বিভিন্ন তেওঁলোকক প্ৰতিশ্ৰুতি দিছিলে কিন্তু এই ক্ষেত্ৰত কিন্তু প্ৰতিশ্ৰুতি এটা প্ৰতিশ্ৰুতিয়ে হৈ ৰ'ল মই আপোনাৰ কাষলৈ আহিছোঁ কি ক'ব এই স্বাস্থ্যখণ্ডটো আজি ভূত বাংলাৰ প্ৰজেক্ট কিন্তু হাবি জহল আবুদে কদৰ্যময় পৰিৱেশ কি ক'ব হয় এইটো অতি দুখ মানে দুখ লগা কথা আমাৰ ইমান আমাৰ ইয়াত 20-25 গাঁও আছে প্ৰতিখন গাঁৱৰ ৰাইজে এটা সকাম বুলি এইটো অনুষ্ঠান ইয়াত মানে পতা হৈছিলে কিন্তু আজি ক'বলৈ এইটো অনুষ্ঠান এনেকৈ থাকিলে আপুনি চব গোটেই মানে জংঘল হৈ আছে গোটেই আপোনাৰ পকা বল বুলি কোনো নাই দৰ্জা আছে একো নাই এতিয়া মানে আপোনাৰ এনেকুৱা হৈছে গৰু ছাগলী বাঁহ ল'বলগীয়া হৈছে কিন্তু চৰকাৰ আমি এইটো অনুৰোধ কৰিছোঁ যে অনুদিবলৈ আমাৰ এইটো এইটো আমাৰ অলপ মানে সুস্বাস্থ্য কৰি মানে ভাল কৰি পেলাই আমাৰ এই দুখীয়া যিখিনি গ্ৰামাঞ্চল ৰাইজ সেইখিনি তাত অলপ সকাহ দিয়ে আমি সেইটোৱে চৰকাৰক অনুৰোধ কৰিছোঁ অনতিপলমে এই স্বাস্থ্যকেন্দ্ৰটো উপস্বাস্থ্যকেন্দ্ৰটো যাতে মুকলি কৰি দিয়ে তাৰ বাবে স্থানীয় ব্যক্তিসকলে স্থানীয় লোকসকলে তেওঁলোকে চৰকাৰক দাবী জনাইছে কিন্তু এই ক্ষেত্ৰত উল্লেখ কৰিবলৈ কথা হ'ল স্বাস্থ্যকেন্দ্ৰ অভূতপূৰ্ব সহাৰি অভূতপূৰ্ব উন্নয়নৰ কথা ঢাকঢোল বজাই থকা বিভাগটোৱে এই ক্ষেত্ৰত কিন্তু এই পদুমণি উপস্বাস্থ্যকেন্দ্ৰ যিটো আছে এই উপস্বাস্থ্যকেন্দ্ৰটো আজি ভূত বাংলাত পৰ্যবেক্ষিত হৈছে গৰু ছাগলীৰ আৱাসস্থলী পৰিণত এটা এৰাবাৰীলৈ পৰিণত হৈছে কিন্তু এই ক্ষেত্ৰত কিন্তু চৰকাৰখনে কি পদক্ষেপ ল'ব এই উপস্বাস্থ্যকেন্দ্ৰটোৰ উত্তৰণৰ ক্ষেত্ৰত বা গঁয়া লোকসকলক তেওঁলোকৰ স্বাস্থ্য ক্ষেত্ৰত কি পদক্ষেপ গ্রহণ করব এই উপস্বাস্থ্যকেন্দ্রটি মুক্তি করার ক্ষেত্রে প্রায় 30 বছরে এই উপস্বাস্থ্যকেন্দ্র যা এরাবাড়ীলে পর্যবেক্ষিত হয়েছে ভূত বাংলালে পর্যবেক্ষিত কিন্তু হয়েছে এই ক্ষেত্রে কিন্তু স্বাস্থ্য বিভাগটোয় এই পদুমণি উপস্বাস্থ্যকেন্দ্রটি উত্তরণের ক্ষেত্রে বা এই মুক্তি করার ক্ষেত্রে সরকারে কি ব্যবস্থা গ্রহণ করব সময় লক্ষণীয় হবো।